हेलो फूड लवर्स केने আছে আপোনালোক আজি ভাবিলো হলাই যে হোটেলত খাই ভাল পাওঁ ৰেচিপিটো ঘৰতে বনাও আৰু বনাবলৈ তিনি সহজ কেবাটা পদ্ধতিত বনোৱা হয় মই একেবাৰে সহজ পদ্ধতিত বনাইছো ইয়াত লৈছো ফ্ৰেছ নাৰিকল আৰু নাৰিকলৰ পিছফালৰ যে থাকে কলা কলা অংশটো সেইটো মই কাটি দিছো অলপমান লাগি থাকে থাকক কোনো কথা নাই আৰু সোৱাদ অনুসৰি লৈছো ইয়াত দুটা জলকীয়া কম বেছি হ'ব পাৰে আপোনালোকৰ নিজৰ সোৱাদ মতে পছন্দ মতে হ'ব মই দুটাই লৈছো ইয়াতকৈ বেছি আৰু নোৱাৰো খাবলৈ আৰু এতিয়া এই গোটেইখিনি বস্তু আমি পিচিব লাগিব পিচিবৰ কাৰণে মই ব্যৱহাৰ কৰিছো মিক্সি আৰু মিক্সাৰ জাৰত মই প্ৰথমতে জলকীয়াকেইটা এইদৰে চিঙি পেলাই দি দিছো আৰু এতিয়া দি দিম ইয়াত নাৰিকলখিনি এই নাৰিকলৰ চাটনিবিধ বিভিন্ন পদ্ধতিত বনোৱা হয় মই পিছত বাৰু ৰেচিপিবোৰ লৈ আহিম এইটো হৈছে একেবাৰে সহজ পদ্ধতি সেইকাৰণে মই এইটোৰে আৰম্ভ কৰিলোঁ আৰু আজি এই ৰেচিপিটো আমাৰ ঘৰত ব্যৱহাৰ কৰা হ'ব মই ভাবিলোঁ ভিডিঅ' কৰোঁ আৰু আপোনালোককো মোৰ ৰেচিপিৰ সোৱাদটো দিওঁ নাৰিকলখিনি দিলোঁ আৰু এতিয়া মই দিম ইয়াত সোৱাদ অনুসৰি নিমখ আৰু নিমখ দিয়াৰ পাছত ইয়াত আমি দিব লাগিব দৈ যাতে খুব টেঙা নহয় মন কৰিব মই ইয়াত 4 টেবুল চামুচ দৈ ব্যৱহাৰ কৰিছোঁ যিহেতু নাৰিকলৰ পৰিমাণ ইমানখিনিয়ে গতিকে দৈৰ পৰিমাণ যদি বেছি নাৰিকল লয় বেছি হ'ব যদি কম হয় কম পৰিমাণৰ হ'ব এয়া লৈছোঁ মিশ্ৰি গুড়ি একেবাৰে অপশ্যনেল মিশ্ৰি হ'লে আপোনালোকে চেনিও দিব পাৰে নিদিলেও নাই কিন্তু মিঠা আৰু নিমখীয়া জ্বলা সোৱাদৰ কাৰণে মই মিশ্ৰি গুড়ি ব্যৱহাৰ কৰিছোঁ পিছাৰ পাছত এয়া আমাৰ চাটনি হৈ গ'ল যদিহে আপোনালোকে মিশ্ৰি গুড়ি কি বুজি পোৱা নাই তেতিয়াহ'লে মোৰ ভিডিঅ'বোৰ চাব লিংকটো তলত দি দিছোঁ গম পাই যাব মিশ্ৰি গুড়িটো কি বস্তু স্বাস্থ্যৰ কাৰণে কিমান ভাল আৰু এয়া হৈ গ'ল আমাৰ চাটনি একেবাৰে তৈয়াৰ কিন্তু এতিয়া খাব পৰা হোৱা নাই ইয়াত আছে এটা টুইষ্ট যিটো আমি হোটেলত খালে সোৱাদ পাওঁ ন আমাৰ ঘৰত নহয় কেলৈ নহয় জানেনে মই লৈছোঁ এখন তাৰকা পেক আৰু ইয়াত লৈছোঁ মিঠাতেল বা ঘিউ ল'ব পাৰে মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ আৰু মই নৰসিংহ পাতবোৰ কিনি আনি ঘৰত শুকুৱাই থৈ দিওঁ নিম পাত যি শুকুৱাই তেনেকৈ যেতিয়াই প্ৰয়োজন হয় আগতীয়াকৈ ধুই পেলাই পানীখিনি যাবলৈ দিওঁ আৰু তাৰপিছত মই ব্যৱহাৰ কৰোঁ আজি এইটো কামেই কৰিছোঁ প্ৰথমতে মই তেলখিনি গৰম হ'ব দিলোঁ তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত মই দি দিম কেইটামান জিৰা দিলে কি হ'ব জানেনে হজম হোৱাত সহায় হ'ব কিয়নো নাৰিকলটো গধুৰ বস্তু দৈটো গধুৰ বস্তু গতিকে যদি জিৰা দি দিওঁ হজম কৰাত সহায় কৰিব তাতে দি দিম ইয়াত নৰসিংহ পাত আৰু নৰসিংহ পাতকেইটাৰ ধোঁৱা কমালৈকে দি দিলোঁ ইয়াত মই সৰিয়হৰ গুটি একেবাৰে ল' ফ্লেমত কিন্তু গোটেই বস্তুটো বনাব দেই নহ'লে জ্বলি যাব সৰিয়হ গুটিকেইটা ভালকৈ ফুটাৰ পাছত এইদৰে গেছটো ফ্লেম অফ কৰি পেলাই অকণমান লৰাই দিলোঁ দি এতিয়া এইখিনি আমি ঢালি দিম নাৰিকলৰ চাটনিখিনিত এই তাৰকাটোৱে গোটেই চাটনিখনক সোৱাদেই বেলেগ কৰি দিব একদম পাৰফেক্ট আপোনালোকে যে হোটেলত খায় ডোচাৰ লগত মন কৰিছেনে ডোচাৰ চাটনিটো প্ৰত্যেক হোটেলতে বেলেগ বেলেগ হয় বনোৱাৰ পদ্ধতিটো বেলেগ বেলেগ শিকাই আছোঁ আপোনালোকৰ লগত বনাম ভিডিঅ'বোৰ চাই থাকিব যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে মোৰ চেনেললৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে সিমান যদি ভিডিঅ'টো ভাল পায় শ্বেয়াৰ কৰিব দেই এয়া হৈ গ'ল আমাৰ নাৰিকলৰ চাটনি তৈয়াৰ মাত্ৰ 5 মিনিট সময় লাগিছে নাৰিকলৰ বাকলি গুচোৱা সময়টো বাদ দি দেই তেতিয়াহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম ভালে থাকক সুস্থ থাকক বনাওক খাওক আৰু খুৱাওক